নমস্কাৰ সকলোলৈকে মই কপিল বায়োলজি তোমালোকক যেহেতু পঢ়াই আছো গম পাইছে আমি দুটা ক্লাছ আগত কৰিলো প্ৰথম ক্লাছটো আমি ইন্ট্ৰডাকচন কৰিলো আৰু দ্বিতীয় ক্লাছটো আমি পলেন গ্ৰেইনলৈকে আমি পঢ়িছিলো তো তোমালোকক মই এটা কথা ক'ব বিচাৰিছো যদি আগৰ ক্লাছটো চাই ভাল পাৰিলা জনাবা যদি কিবা বুজি পোৱা নাই মই যদি কিবা চেঞ্জ কৰিব লাগে মোক সেইখিনি বস্তু জানিব দিবা তো অফিচিয়েলি মই স্বাগতম জনাইছো আকৌ আমাৰ ষ্টুডেণ্ট গাইড ইউটিউব চেনেললৈ তো আজি আমি ক্লাছটো ষ্টাৰ্ট কৰিম পলেন গ্ৰেইনৰ পৰা আমি যিহেতু যোৱা ক্লাছত আমি পঢ়িছিলো পলেন গ্ৰেইনলৈকে আমি পঢ়িছিলো পলেন গ্ৰেইন কি হয় কি কথা আমি তাৰ আগৰ ষ্টেপছখিনি চাইছিলো আজি আমি চাম যে পলেন গ্ৰেইননো কি হয় মই যে কৈছিলো জবা ফুলত কিছুমান তোমালোকে কণিকা পোৱা যদি জবা ফুল এপাহ তোমালোকে চোৱা হালধীয়া নিচিনা সৰু সৰু কিছুমান টুকুৰা পোৱা ঠিক আছে ফুলৰ কণিকা পোৱা যায় আৰু যিবিলাকক কি বুলি কোৱা হয় পলেন গ্ৰেইন বুলি আমি গম পাওঁ তো আমি এতিয়া পলেন গ্ৰেইনত কিতাপত আমাৰ এনচিআৰটিতনো কি দিয়া আছে আমি সেইটো বস্তু চাবলৈ চেষ্টা কৰিম চাবা pollen grain. The pollen grains represent the male gametophytes. এইখিনি আমি যোৱা ক্লাছতো চাইছিলো. If you touch the open anthers of hibiscus or any other flower, you would find deposition of yellowish powdery pollen grains on your fingers. মই তোমালোকক এইখিনি কথাই কৈছো যদি তোমালোকে এপাহ জবা ফুল ভালকে জবা ফুল বা তুমি গছৰ পৰা ছিঙি যদি তোমালোকে চুই চাব বিচাৰা চুই চালে কি পাবা কিছুমান তোমালোকে পাউডাৰ হালধীয়া ৰঙৰ পাউডাৰৰ নিচিনা তোমালোকৰ হাতত লাগি যাব আৰু সেইবিলাকেই হ'ব আমাৰ pollen grain তাৰপিছত চাবা sprinkle these grains on a drop of water taken on a glass slide and observe under a microscope you will really be amazed at the variety of architecture sizes shapes colors designs seen on the pollen grains from different species এতিয়া আমাৰ pollen grain এটাৰ আমি এক্সটাৰ্নেল এপিয়াৰেন্স খিনি চাম তাতে কি হয় কেনেকুৱা ষ্ট্ৰাকচাৰ থাকে ইন্টাৰনেলি তোমাৰ ভেজিটেটিভ আৰু জেনাৰেটিভ সেল কেনেকুৱা ধৰণে থাকে কি হয় আমি গোটেইখিনি বস্তু আজি আমি চাম এতিয়া চাবা এই প্যাৰাগ্ৰাফটো যথেষ্ট ইম্পৰ্টেন্ট হয় তোমালোকক মই লাষ্ট ক্লাছতো কৈছিলো যে 5 মাৰ্কছৰ কোৱেশ্চন এই প্যাৰাগ্ৰাফটোৰ পৰা আহিব পাৰে চান্স আছে বুলি মই কৈছিলো মই আকৌ এবাৰ মাৰ্কিং কৰি দিছো চাবা তোমালোকে 5 বা 3 মাৰ্কছৰ কোৱেশ্চন কিন্তু আহিব পাৰে বৰ্ডত হা তো প্ৰথম চাবা pollen grains are generally spherical measuring about 20 to 50 micrometers in diameter তো আমি প্ৰথম pollen grains or identity বিলাক চাম ঠিক আছে চাবা pollen grains are generally spherical measuring about 25 to 50 micrometers in diameter নিটৰ এমসিকিউ তোমালোকৰ আহিব পাৰে নিটৰ এমসিকিউ এটো প্ৰশ্ন হয় এই প্ৰশ্নটো এটা নিটৰ এমসিকিউ প্ৰশ্ন হয় যে pollen grainৰ ডায়ামিটাৰ কিমান হয় তোমালোকক অপচনত দিব পাৰে 20 to 30 মাইক্ৰোমিটাৰ 30 to 40 মাইক্ৰোমিটাৰ 50 to 60 মাইক্ৰোমিটাৰ আৰু আমাৰ 25 to 50 মাইক্ৰোমিটাৰ তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব উত্তৰটো দিব লাগিব যে 25 to 50 মাইক্ৰোমিটাৰ ইন ডায়ামিটাৰ তো মই লিখি দিছো ফাৰ্স্ট পইণ্ট আমি পলেন গ্ৰেইনত গম পালো যে ডায়ামিটাৰ হ'ব 25 to 50 মাইক্ৰোমিটাৰ তো আমি প্ৰথম এটা পইণ্ট গম পালো যে pollen grainৰ ডায়ামিটাৰ কিমান হ'ব 20 to 50 মাইক্ৰোমিটাৰ তাৰপিছত চাবা it has a prominent two layered wall that hard outer layer called exine is made up of sporopollenin which is one of the most resistant organic material known it can withstand high temperatures and strong acids and alkali no enzyme that degrades sporopollenin is so far known pollen grain exine has prominent apertures called germ pores where sporopollenin is absent. Pollen grains are well preserved as fossils because of the presence of sporopollenin. এই প্যাৰাগ্ৰাফটোত নিটৰ বা এমসিকিউৰ 4-5টা প্ৰশ্ন সোমাই আছে চাবা আমি প্ৰথমটো পালো যে pollen grainৰ ডায়ামিটাৰ হ'ল 25 to 50 মাইক্ৰোমিটাৰ ইন ডায়ামিটাৰ আমি প্ৰথমটো পালো তাৰপিছত ইয়াতে দুটা লেয়াৰ আছে আমি প্ৰথম হাৰ্ডেষ্ট outermost লেয়াৰটো পালো exine ঠিক আছে স্টুডেন্টস আমি হাৰ্ডেষ্ট outermost layer টো নাম পালো আমি exine আৰু exine is made up of sporopollenin
স্পোৰোপলিনিনৰ গঠিত which is one of the most resistant organic material known পৃথিৱীত আজিলৈকে যিমানখিনি পোৱা গৈছে তাৰ ভিতৰত এক্সাইনটোৱে হৈছে most resistant organic material বুলি কৈছে আমাক ঠিক আছে it can withstand high temperature and strong acids and alkali no enzymes that degrade sporopollen is so far known মানে এনেকুৱা পৃথিৱীত এনজাইম ওলোৱা নাই যি নেকি তোমাৰ আমাৰ স্পোৰোপলিনক ডাইজেষ্ট কৰিব পাৰে ঠিক আছে তেনেকুৱা কোনো এনজাইম আজিলৈকে ওলোৱাই নাই বুলি কৈছে আমাক ঠিক আছে তাৰ পিছত চাবা pollen grains are well preserved as fossils এই কোৱেশ্চনটো এটা বহুত ইম্পৰ্টেন্ট প্ৰশ্ন হয় এইটো নিটৰ প্ৰশ্ন হয় দেই মই তোমালোকক লিখি দিছো fossil pollen grains are well preserved as fossils মই লিখি দিছো fossils মানে তোমালোকে কেনেকুৱা পইণ্ট বিলাক বেছিকে মনত দিবা মই সেইকেইটাহে জাস্ট লিখি দিছো মানে তোমালোকে কি কৰিব লাগিব হয়তো তোমালোকৰ ওচৰত এনচিআৰটি প্ৰত্যেককে মেলি লৈছাই তো যদি ইয়াতে কোনোবাই ধৰিব পৰা নাই এনচিআৰটি খনত মাৰ্কিং কৰি যাবা আৰু মই সাইডত যিবিলাক লিখিছো সেই পইণ্ট কেইটা মেইনলি ফোকাস কৰিবা এক্সামত তোমালোকৰ বায়োলজিত কি হয় এনেই অদৰকাৰীকে গোটেই কিতাপখন জধে মধে পঢ়ি লাভ নাই তোমালোকে টু দা পইণ্ট যদি পঢ়িবলৈ চেষ্টা কৰা টু দা পইণ্ট যদি তোমালোকে পঢ়িবলৈ চেষ্টা কৰা তেতিয়া তোমালোকৰ কি হ'ব তোমালোকৰ ভাল হ'ব আৰু তোমালোকে এক্সাম ওৰিয়েন্টেড পঢ়িব পাৰিবা ঠিক আছে তাৰ পিছত চাবা pollen grains are well preserved as fossils because of the presence of sporopollen আমি পঢ়িলো the exine exhibits a fascinating array sorry তাৰ আগত মই আৰু এটা বস্তু পাহৰি গৈছো চাবা no enzyme that degrades sporopollen is so far known pollen grain exine has prominent apertures called germ pores very important pollen grain exine has prominent apertures called germ pores where sporopollen is absent germ pores থাকে আৰু যত exine layerত germ লিখি দিছো চাবা কেনেকৈ লিখি দিছো চাবা exine layer germ pore থাকে যত sporopollen absent থাকে চাবা sporopollen is absent very important exine layerত কি থাকে বুলি কলো মই exine layerত তোমালোকৰ germ pore থাকে আৰু germ poreত কি থাকে তোমাক সুধিব পাৰে যে germ pore exine layerত থাকে নে intine layerত থাকে তোমালোকে ক'ব লাগিব যে germ pore is present on the exine layer where sporopollen is absent গম পাইছা আমি সেইখিনি কথা ওপৰৰ প্যাৰাগ্ৰাফটোৰ পৰা গম পালো তলৰ প্যাৰাগ্ৰাফটোত আমাক কি কৈছে তাৰ পিছত চাম the exine exhibits a fascinating array of patterns and designs why do you think the exine should be hard what is the function of germ pore the inner wall of the pollen grain is called as intine দেখিলা না the inner wall of the pollen grain is called as the intine exine মানে ex যত লাগি থাকিব exocrine gland exine এইবিলাক বস্তু সদায় বাহিৰৰ বা আউটাৰ মোস্ট বুজায় আৰু ইন্টাৰনেল বা ভিতৰৰ বিলাকত সদায় তোমালোকে intine শব্দটোতে আছে ঠিক আছে তো exine outer and intine inner it is a thin and continuous layer made up of cellulose and pectin তেতিয়াহলে আমি গম পালো যে intine layer টো cellulose আৰু pectin এৰে গঠিত the cytoplasm of pollen grain is surrounded by a plasma membrane the cytoplasm of pollen grain is surrounded by a plasma membrane when the pollen grain is mature it contains two cells vegetative cells and generative cells এটা pollen grain যেতিয়া mature হৈ যায় তাতে কি থাকে আমাৰ দুটা সেল থাকে এটা হৈ গল তোমাৰ ভেজিটেটিভ সেলস আৰু এটা হৈ গল আমাৰ জেনাৰেটিভ সেলস ঠিক আছে দা ভেজিটেটিভ সেল ইজ বিগাৰ দেখিছা এইকেইটা বস্তু বহুত ভালকে মনত ৰাখিবা দা ভেজিটেটিভ সেল ইজ বিগাৰ তোমালোকক সুধিব পাৰে যে হুইচ অফ দা ফলোইং ভেজিটেটিভ অৰ জেনাৰেটিভ সেল ইজ বিগাৰ ইন সাইজ তোমালোকে ক'ব পাৰিব লাগিব কি ভেজিটেটিভ সেল ইজ বিগাৰ আৰু কেনেকৈ মনত ৰাখিবা VB বা BV হেতু তোমালোকৰ কথা যেনেকৈ মনত ৰাখিবা মই ট্ৰিক দেখাই দিম মনত ৰাখিবলৈ মই ট্ৰিক দেখাই দিম তাৰ পিছত চাবা The vegetative cell is bigger, has abundant food reserve and a large irregularly shaped nucleus. The generative cell is small. The generative cell is small and floats in the cytoplasm. তেতিয়াহ'লে আমি কি গম পালো যে generative cell টো আমি গম পালো যে small. তো তোমালোকে মনত ৰাখিবা GS
জেনেৰেল ছেক্ৰেটাৰী কলেজ এখনৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ বা কলেজ এখনৰ জেনেৰেল ছেক্ৰেটাৰী মানে এইটো মনত ৰখাৰ এটা ট্ৰিক হৈছে তোমালোকৰ কাৰণে মানে জেনেৰেটিভ চেলছটো স্মল থাকে ভেজিটেটিভ চেলটো ডাঙৰ থাকে ঠিক আছে আমি ইমানখিনিলৈকে বুজিলো তাৰপিছত চাবা it is spindle shaped with dense cytoplasm and a nucleus. In over 60% of the angiosperms, pollen grains are set at these two cell stages. In over a line to know which of the following is true or false or the given statement is true or false. In over 60% of angiosperms, pollen grains are set at two cell stages. In the remaining species, the generative cell divides mitotically to give rise to two male gametes before pollen grains are set. Three cell stage. In over 60% of angiosperms, pollen grains are set at these two cell stages. In the remaining species, the generative cell divides mitotically to give rise to the two male gametes before pollen grains are set. Three cell stages. ঠিক আছে তাৰপিছত চাবা pollen grains of many species cause severe allergies and bronchial affliction in some people, often leading to chronic respiratory disorders known as asthma and bronchitis. মই তোমালোকক ক'ব বিচাৰিছো asthma and bronchitis. Asthma and bronchitis pollen allergens কাৰণে হয় মানে তোমালোকে যদি বাহিৰত যোৱা হয়তো কাৰোবাৰ কেতিয়াবা কি হ'ব পাৰে ধূলিৰ পৰা এলাৰ্জি হ'ব পাৰে তোমালোকে যদি টাউনত ওলাই গৈছা বা ঘৰৰ ওচৰত ওলাই গৈছা ঘৰৰ পৰা বাহিৰত ওলাই গৈছা যদি তোমালোকৰ নাকত বেছি ধূলি লাগে তোমালোকৰ বহুত জলদি সৰ্দি লাগিব পাৰে সেইবিলাক হৈছে তোমাৰ ডাষ্ট এলাৰ্জি আছে কিন্তু কিছুমান মানুহৰ কি হয় পলেন এলাৰ্জিও হয় খজুৱতি হয় আৰু সাধাৰণতে আমাৰ যেটো পানী লাগে সৰ্দি লাগে হেতু নো ডাউট তোমাৰ ৰাইনাইটিস ভাইৰাছ মানে আমাৰ কমন কোল্ড যেটো বুলি কোৱা হয় কমন কোল্ড বুলি কোৱা হয় তথাপিও কিন্তু সেইটো এটা এলাৰ্জিতেই পৰে মানে তুমি চাবা যদি তোমাৰ সৰ্দি লাগিছে লেভোচেট্ৰিজিন বা তোমালোকক এলাৰ্জি দৰব খাব দিয়া যায় কিয়নো তাতে তোমালোকৰ কি হ'ব এলাৰ্জি হয় মানে তো আমাক আজি এটা কথা গম পালো যে আমাৰ পলেন মানে ফুলৰ পলেন যিবিলাক আমাৰ পলেন গ্ৰেইনৰ পৰা আমাৰ এলাৰ্জি হয় আৰু বেমাৰ কিছুমান হ'ব পাৰে এজমা আৰু ব্ৰংকাইটিছৰ নিচিনা ঠিক আছে It may be mentioned that Parthenium or carrot grass that come into India as a contaminant with imported wheat has become ubiquitous in occurrence and causes of pollen allergy. তো আমি এটা কথা গম পালো কি গম পালো চাবা আমি এটা কথা গম পালো যে asthma and bronchitis pollen allergy পৰা হ'ব পাৰে তাৰ পিছত আমি গম পালো Parthenium or carrot grass that come into India as a contaminant with imported wheater লগত মানে wheater লগত contaminant হিচাপে তোমাৰ Parthenium carrot grass আহিছিল ইন্ডিয়ালৈ বাহিৰৰ পৰা আনে যেতিয়া তোমাৰ ইম্পৰ্ট কৰা বা এক্সপৰ্ট ইম্পৰ্ট যেতিয়া কৰা হয় বস্তুবিলাক সাধাৰণতে যেতিয়া ইম্পৰ্ট কৰা হৈছিল ভাৰতবৰ্ষলৈ ইম্পৰ্ট কৰা হৈছিল হুইট ইম্পৰ্ট কৰা হৈছিল তাৰ লগত carrot grass আহি ইন্ডিয়াত কি কৰিছিলে pollen এলাৰ্জিৰ সৃষ্টি কৰিছিলে তো আমাক এইখিনি কথাই ক'লে তাৰ পিছত মই খালি তোমালোকক এটা কথা ক'লো মনত ৰাখিবা যে GS generative cell is small vegetative cell is bigger in size ঠিক আছে তো এইবিলাক প্ৰশ্ন তোমালোকৰ নিটত আহিব পাৰে হেতু কাৰণে মই এতিয়াৰ পৰা তোমালোকক কনসাৰ্ন কৰি দিছো তাৰ পিছত চাবা pollen grains are rich in nutrients it has become a fashion in recent years to use pollen tablets as food supplements in western countries a large number of pollen products in the form of tablets and syrups are available in the market pollen consumption has been claimed to increase the performance of athletes and race horses মানে আমাক এটা কথাই কৈছে যে pollen যিবিলাক তোমাৰ সাধাৰণতে ফুলৰ কণা থাকে সেইবিলাকৰ পৰা কি হোৱা হয় কিছুমান মাল্টি ভিটামিন বনোৱা যায় ঠিক আছে তো আমাক কৈছে যে pollen grains are rich in nutrients মানে আমাৰ বিভিন্ন ধৰণৰ মিনাৰেল নিউট্ৰিয়েন্টস pollen grainsত পোৱা যায় it has become a fashion in recent years to use pollen tablets as food supplements হিচাপে ব্যৱহাৰ কৰা হয় in western countries a large number of pollen products in the form of tablets and syrups are available in the market মানে ফুলৰ pollen grainৰ পৰা syrup আৰু তোমালোকৰ tabletও বনোৱা হয় বুলি আমাক কৈছে ঠিক আছে তাৰপিছত চাবা pollen consumption has been claimed to increase the performance of athletes and race horses মানে কিছুমান এনেকুৱা ঔষধ বা মেডিসিন বনায় যিবিলাকে
এথলিটছ বিলাকৰ তোমাৰ পাৰফৰমেন্স ইনক্ৰিমেন্ট কৰাত সহায় কৰে আৰু সেইবিলাক কিহৰ পৰা বনায় পলেনৰ পৰা বনায় তাৰপিছত আমাক কৈছে যে হৰ্চ ৰেচ যিবিলাক আমাৰ কৰে সেই হৰ্চ ৰেচতো আমাৰ কি হয় পলেন গ্ৰেইনে কি কৰে বুলি কৈছে আমাক কিছুমান প্ৰডাক্ট এনেকুৱা বনায় কিছুমান মাল্টিভিটামিনে হওক বা কিছুমান এনেকুৱা চ'ৰ্চ বনাই দিয়ে যিবিলাকে এথলিট বা তোমাৰ ৰেচ হৰ্চ বিলাকক তোমাৰ তাহাঁতৰ ইম্প্ৰুভমেন্ট কৰাত মানে তোমাৰ নিজৰ কোৱালিটি ইম্প্ৰুভমেন্ট কৰাত সহায় কৰে ঠিক আছে তো আমাক দুটামান ফটো দিয়া আছে যে পলেন প্ৰডাক্ট কি হ'ব পাৰে কেনেকুৱা ধৰণৰ টেবলেট ফৰ্মেটত বনাব পাৰে সেইবিলাক আমাক দেখাইছে ইয়াতে ঠিক আছে তাৰপিছত চাবা when once they are set pollen grains have to land on the stigma before they lose viability if they have to bring about fertilization when once they are set pollen grains have to land on the stigma before they lose viability if they have to bring about fertilization how long do you think the pollen grains retain viability the period for which pollen grains remain viable is highly variable and to some extent depends on the prevailing temperature and humidity temperature and humidity কিন্তু pollen grainor বহুত খিনি কথা depend কৰে in some cereals such as rice and wheat pollen grains lose viability within 30 minutes of their release and in some members of Rosaceae, Leguminaceae and Solanaceae they maintain viability for months এই বস্তুটো তোমালোকৰ নিটৰ very very important not only in case of NEET মই যে NEET কৈ আছো মানে মেডিকেল এক্সামৰ কাৰণে বহুত ইম্পৰ্টেন্ট মই লিখি দিম এতিয়া এইটো বস্তু চাবা in some cereals such as rice wheat pollen grains lose viability within 30 minutes cereals rice wheat pollen grains lose viability in তোমাৰ হৈ গ'ল আমাৰ দিছে কি 30 minutes এইটো প্ৰশ্ন তোমাক সুধিব পাৰে যে ৰাইচ বা হুইটৰ ভাইবিলিটি কিমান সময় থাকে তো আমি গম পালো যে পলেন গ্ৰেইনছ ৰাইচৰ বা হুইটৰ পলেন গ্ৰেইনছৰ ভাইবিলিটি 30 মিনিট থাকে ঠিক আছে তাৰ পিছত এটা কথা মই তোমালোকক ক'ব বিচাৰিছো ৰজেসি চাবা ৰজেসি লেগুমিনেসি আৰু সোলানেসি এই তিনিটাৰ ভাইবিলিটি হৈছে তোমালোকৰ কিমান বুলি কৈছে এ মন্থ মানে এমাহলৈকে তাহাঁতৰ পলেন গ্ৰেইনছৰ ভাইবিলিটি থাকে এতিয়া কথা হ'ল কি তোমাক 1 মাৰ্কছৰ প্ৰশ্ন সুধিব পাৰে যে এমাহ ভাইবিলিটি থকাৰ ফেমিলি কেইটামানৰ নাম লিখা তোমাৰ এটা মনত থাকিব পাৰে ৰজেচিয়া মনত আছে তুমি লেগুমিনেচিয়া বা সোলানেচিয়া তোমালোকে পাহৰি যাব পাৰিবা তেতিয়া কি কৰিব লাগিব তেতিয়া এটা কথা মনত ৰাখিব পাৰিবা তোমালোকে চোৱা SLR মনত ৰাখিবা মই কৈ আছো SLR ইয়াৰ আগত লগাই দিবা DSLR কেমেৰাৰ কথা প্ৰত্যেকে মনত ৰাখিবা DSLR কেমেৰাৰ কথা প্ৰত্যেকে মনত ৰাখিবা D টো স্কিপ কৰি দিবা থাকিলে কি SLR S for Solanaceae L for Leguminaceae R for Rosaceae তো ঠিক আছে তো আমি কি গম পালো তেতিয়াহলে Rosaceae, Leguminaceae, Solanaceae তিনটা ফ্লাৱাৰৰ ফেমিলি বা তিনটা প্লান্টছৰ ফেমিলি য'ত নেকি পলেনৰ ভাইবিলিটি কিমান টাইম থাকে এমাহ থাকে ঠিক আছে ষ্টুডেন্টস আৰু ৰাইচ আৰু হুইটত আমি গম পালো যে 30 মিনিটস থাকে তো এইবিলাক বস্তু তোমালোকে সৰু সৰু কথা যদিহে কোনোবাই ইন ফিউচাৰ এন্ট্ৰেন্স ওৰিয়েন্টেড এক্সাম দিবলৈ গৈ আছা য'ত নেকি বায়োলজি আছে এই দুটাৰ ভিতৰত যদি তুমি কোৱেশ্চন নোপোৱা পিছত মোক মেছেজ কৰি জনাবা মই 102% গ্যাৰান্টি দিব পাৰো যে এই দুটাৰ পৰা কোনোবা নহয় কোনোবা এটা কোৱেশ্চন তোমালোকে ডেফিনেটলি পাবা তাৰ পিছত চাবা আমি গম পালো যে Rosaceae, Leguminaceae and Solanaceae they maintain a viability for months. You may have heard of storing semen sperms of many animals including humans for artificial insemination. It is possible to store pollen grains of a large number of species for years in liquid nitrogen. এইটো very very important. কি কৈছে যে pollen grain যদি তোমাৰ স্পেচিছ মানে তুমি যদি pollen grain এটা ষ্ট'ৰ কৰি ৰাখিব বিচাৰা তুমি কি কৰিব লাগিব লিকুইড নাইট্ৰজেনত তাত টেম্পাৰেচাৰ কিমান দি ৰাখিব লাগিব -196 ডিগ্ৰী চেণ্টিগ্ৰেড মই লিখি দিছো pollen grain can be stored
pollen grain can be stored in minus 196 degrees centigrade in liquid nitrogen. লিকুইড নাইট্ৰজেন ঠিক আছে আৰু মই তোমালোকক ক'লো আকৌ এবাৰ কৈ দিছো মনত পেলাই দিছো যে ৰজেচিয়ে লেগুমিনেচিয়ান সোলানেচিয়াটো কেনেকৈ মনত ৰাখিবা DSLR কেমেৰাৰ কথা মনত ৰাখিবা ডি টো সাইড কৰিবা থাকিলে কি আমাৰ SL আৰু R তো আমাৰ SLR ৰ পৰা গম পালো সোলানেচিয়ে লেগুমিনেচিয়ে এণ্ড ৰজেচিয়ে আমি স্টুডেন্টস আমি গম পালো যে আমি এইটো প্যাৰাগ্ৰাফত কি কি ইম্পৰ্টেন্ট মই তোমালোকক ক'লো ৰাইস আৰু হুইটত 30 মিনিট সোলানেচিয়ে লেগুমিনেচিয়ে ৰজেচিয়ে তোমালোকৰ একমাহ ভাইবিলিটি থাকে পলেন গ্ৰেইনৰ আৰু মই মনত ৰখাবলৈ ক'লো কি SLR আৰু পলেন গ্ৰেইন ষ্ট'ৰ কৰিবৰ কাৰণে -196 ডিগ্ৰী সেন্টিগ্ৰেড লিকুইড নাইট্ৰজেনত তোমালোকে ষ্ট'ৰ কৰিব লাগিব তো আমি এইখিনি কথা গম পালো তাৰ পিছত চাবা the pistil megasporangium ovule and embryosec ঠিক আছে the pistil megasporangium ovule and embryosec আমি আগতে পাইছিলো microsporangium pollen grainৰ ক্ষেত্ৰত পাইছিলো আমি microsporangium আৰু ovule ৰ ক্ষেত্ৰত পাইছো আমি megasporangium এটা চাবা the gynoecium represents the female reproductive part of a flower the gynoecium may consist of a single pistil হলে monocarpillary হ'ব or many or more than one pistil multicarpillary এইবিলাক কথা তোমালোকে নৰ্মেল ল্যাঙ্গুৱেজতে কয় বুজি পাবা ওয়ান সিঙ্গল হলে মনো হ'ব আৰু কাৰ্পিলাৰি হ'ব আৰু যদি এটাতকৈ বেছি হয় তেতিয়া কি হ'ব মাল্টিকাৰ্পিলাৰি হ'ব when there are more than one the pistil may be fused together syncarpus এইটো মনত ৰাখিব লগা হয় হা যদি ফিউজ থাকে when there are more than one pistil and they are fused together এটা আমাক এটো কি বুলি কোৱা হ'ব syncarpus তো আমি এটা কথা গম পালো যে syncarpus কোনটোক আমি গম পালো যেটা ফিউজ হৈ থাকে এটাতকৈ বেছি থাকে আৰু ফিউজ হৈ থাকিলে আমাক কি ক'ব syncarpus বুলি ক'ব or may have free আৰু যদি ফ্ৰী হয় তেতিয়া ক'ব apocarpus ঠিক আছে যদি ফিউজ হয় syncarpus আৰু যদি ফ্ৰী হলে আমাক ক'ব apocarpus ঠিক আছে তাৰ পিছত চোৱা its pistil has three parts the stigma style and ovary আমি আৰম্ভণিৰ ক্লাছটোতে চাইছিলো the stigma serves as a landing platform for pollen grains নিটৰ কোৱেশ্চন এইটো নিটৰ প্ৰশ্ন যে stigma নে stylok landing platform for pollen grains বুলি কোৱা হয় তো আমি কি গম পালো কাক কোৱা হয় বুলি তেতিয়া হলে কয় stigma কয় the stigma serves as a landing platform for pollen grains the style is the elongated slender part beneath the stigma the basal bulge part of the pistil is the ovary inside the ovary is the ovarian cavity locule the placenta is located inside the ovarian cavity recall the definition and types of placentation that you studied in class 11 আমাক প্লাসেন্টেশনৰ কথাটো মনত পেলাব দিছে অকমান এতে তোমালকে চোৱা ডায়াগ্ৰাম কিটা তোমালকে নোটিস কৰা এ দিছে এ ডাইসেক্টেড ফ্লাৱাৰ এ দিছে এ ডাইসেক্টেড ফ্লাৱাৰ অফ হিবিস্কাস showing pistil তোমালকে চোৱা আমি এটো প্ৰথম ক্লাছটো আমি চাইছিলো স্টিগমা স্টাইল ovary thalamus তাৰ পিছত syncarpus ovary আমি পালো যে syncarpus টো আমি কি পাইছিলো syncarpus টো পাইছিলো যদি তোমাৰ ফিউজড হৈ থাকে চোৱা এবিলাক ফিউজড হৈ আছে তো কি বুলি ক'ব syncarpus বুলি ক'ব আৰু আমি এটা কথা পাইছিলো যে যদি ফ্ৰী হৈ থাকিলে কোৱা হ'ব apocarpus বুলি ক'ব ঠিক আছে আৰু সেইখিনি বাদ দিয়া তাৰ পিছত চোৱা এই ডায়াগ্ৰামটো মনোযোগেৰে চাবা diagrammatic view of typical anatropous ovule anatropous ovule টো আমি চাম এটো তোমালোকৰ 3 marks questions ডায়াগ্ৰামৰ কাৰণে আহে ডায়াগ্ৰাম লিখিবৰ কাৰণে আহে 3 marks ৰ কাৰণে তোমালোকৰ দিব পাৰে define the diagram of anatropous ovule বুলি দিব ডায়াগ্ৰামটো সুন্দৰকৈ তোমালোকে আঁকিব লাগিব এবাৰ সো আমি এবাৰ ডায়াগ্ৰামটো ড্ৰ কৰি বুজিবলৈ চেষ্টা কৰিম চাবা
চাবা এইটো প্ৰশ্নক ক'ব আমাৰ হাইলাম বুলি ক'ব ঠিক আছে তাৰ পিছত আমাৰ এইটো ক'ব ফানিকেল বুলি মই তোমালোকৰ আগত এবাৰ আন্ডাৰলাইন বিলাক কৰি লৈছো তাৰ পিছত মই আকৌ লিখি দিম এমব্ৰায়োচেক তোমালোকে চাবা এতিয়া আমি প্ৰথম আমাক এটা পৰ্চনৰ কথা কৈছে হাইলাম বুলি কৈছে তো আমি হাইলাম পৰ্চনটো পালো এইটো ঠিক আছে আমি কি পালো ইয়াক ক'ব তোমালোকৰ ওচৰত প্ৰত্যেকৰ ওচৰত এনচিআৰটি আছে এনচিআৰটি তোমালোকে চাবলৈ চেষ্টা কৰা আমি প্ৰথম পৰ্চনটো এইটো পালো কি হাইলাম বুলি আমাক কৈছে ঠিক আছে আৰু এইটো যিটো জয়নিং পৰ্চন এইটো ক'ব আমাৰ ফানিকেল ফানিকেল বুলি ক'ব ঠিক আছে আৰু যিটো তোমাৰ অপেনিং ষ্ট্ৰাকচাৰ যিটো তোমাৰ এন্ট্ৰি হ'ব য'ত তোমাৰ সোমাব সেইফালেদি কি বুলি কৈছে আমাক মাইক্ৰ'পাইল বুলি কৈছে হা মাইক্ৰ'পাইল তাৰপিছত চোৱা যিটো এন্ট্ৰি পৰ্চন মানে বেছত নহয় যিটো তোমাৰ ওপৰৰ ফালে থাকে ওপৰৰ ফালে আৰু বেছৰ পাৰ্টটোকটো আমাৰ ক'ব চালাজাল পল বুলি ক'ব যিটো ওপৰৰ ফালে থাকিব সেইটো চালাজেলৰ অপজিটত যিটো থাকিব সেইটো ক'ব মাইক্ৰ'পাইলাৰ পল অপজিট থাকে দুইটা ঠিক আছে তাৰপিছত চোৱা বাহিৰৰ পৰ্চনটো ক'ব আউটাৰ ইন্টেগুমেন্ট ক'ব বাহিৰৰ পৰ্চনটোক নিউচেলাছৰ বাহিৰৰ পৰ্চনটো ক'ব আউটাৰ ইন্টেগুমেন্ট আৰু ভিতৰতো ক'ব তোমাৰ ইনাৰ ইন্টেগুমেন্ট এইটো পৰ্চনক ক'ব নিউচেলাছ ঠিক আছে নিউচেলাছ নিউক্লিয়াছ নহয় কিন্তু নিউচেলাছ তাৰ পিছৰ এই মাজৰ পৰ্চনটোক ক'ব আমাৰ এমব্ৰায়োচেক তো তোমালোকে যদি এই ডায়াগ্ৰামটো আঁকি দিব পাৰা যদি তোমালোকে এই ডায়াগ্ৰামটো খুব ধুনীয়াকৈ আঁকি দিব পাৰা 3 মাৰ্কছ তোমালোকৰ কনফাৰ্ম আৰু এইটো প্ৰশ্ন তোমালোকৰ বায়োলজিত যেহেতু ডায়াগ্ৰামেটিকেল প্ৰশ্ন 15 পৰা 20 মাৰ্কৰ ভিতৰত ডায়াগ্ৰামেটিকেল প্ৰশ্ন আহে বৰ্ডত দেখা পোৱা যায় আৰু যদিও সিমানো নাহে 15 মাৰ্কছটো কনফাৰ্ম আহে বা কিছুমান প্ৰশ্ন তোমালোকে যদি পঢ়ি যাব পৰা নাই বা কনচেপ্টটো বুজি পোৱা নাই যদি তোমালোকে এনেকুৱা ডায়াগ্ৰাম থ্ৰু যদিও লিখি আহিব পাৰা দেখাই দিব পাৰা যদি তোমালোকৰ শিক্ষক শিক্ষয়িত্ৰীসকলক বুজাই দিব পাৰা তোমালোকে আধাতকৈ বেছি মাৰ্কছ পাবলৈ সক্ষম হ'বা তো আমাৰ এনাট্ৰপাছ অভিলটো বহুত ইম্পৰ্টেণ্ট হয় আমাৰ এনচিআৰটি সাধাৰণতে এনাট্ৰপাছ অভিলৰ বিষয়ে কোৱা গৈছে সেইটো কাৰণে তোমালোকে কি কৰিবা এনাট্ৰপাছ অভিলৰ ভালকে ডায়াগ্ৰামটো কিন্তু চাবা নাপাহৰিবা ঠিক আছে তাৰপিছত মই ক'ব বিচাৰিছো চাবা তাৰ পিছত চাবা আমি এতিয়া পঢ়িম arising from the placenta the megasporangia commonly called ovules the number of ovules in an ovary may be 1 wheat paddy mango too many papaya watermelon orchids arising from the placenta are the megasporangia commonly called ovule the number of ovules in an ovary may be 1 so ovary the number of ovules in an ovary may be 1 কি হ'ব পাৰে wheat হ'ব পাৰে paddy হ'ব পাৰে mango হ'ব পাৰে too many মানে বহুত থকা কি হ'ব ovule তো এইটো কথা বুজিবলৈ চেষ্টা কৰিবা এটা ovary কিমান নাম্বাৰ অফ ovules থাকিব পাৰে যদি এটা ovules থাকে তেতিয়া কি বুলি কাৰ এক্সাম্পল কি হ'ব wheat হ'ব paddy হ'ব mango হ'ব তাৰ পিছত যদি many মানে এটা ovary যদি more number of মানে বহুত নাম্বাৰৰ যদি তোমাৰ ovule থাকে তেতিয়া কি হ'ব উদাহৰণ কি হ'ব পাপায়া হ'ব watermelon হ'ব আৰু orchids হ'ব ঠিক আছে এই প্ৰশ্নটো তোমালোকে অকমানকে থুলমুলকে মনত ৰাখি থবা তাৰ পিছত চোৱা the megasporangium ovule আৰু microsporangium আমি পাইছিলো the pollen grains microsporangium pollen grains আৰু megasporangium আমি পালো ovule let us familiarize ourselves with the structure of a typical angiosperm ovule the ovule is a small structure attached to the placenta by means of stalk called funicle আমি ডায়াগ্ৰামটো মই ৰাফ কৰি দিলো অলপ আগত কিন্তু এটা চোৱা ফানিকেল যেটো মই কৈছিলো ফানিকেল কি বুলি কৈছে the ovule is a small structure attached to the placenta by a means of stalk called funicle মানে ovule আৰু প্লাসেন্টাৰ মাজত যেটো সংযোগ কৰিছে সেই যেটো স্টক লাইক স্ট্ৰাকচাৰ মানে ধৰি লোৱা তোমালোকে এনেকা থ্ৰেড এটা এই থ্ৰেড লাইক স্ট্ৰাকচাৰ বা তোমাৰ ওপৰত ধৰি লোৱা
তোমাৰ অভেৰি তলত আছে, ওপৰত আমাৰ কি বুলি কৈছে এইটো প্লাসেন্টা। অভেৰি আৰু প্লাসেন্টাৰ সংযোগ যিটো কৰিছে সেইটোক আমাৰ কি বুলি কৈছে তোমাৰ ফানিকেল বুলি কৈছে, ঠিক আছে। তাৰপিছত চোৱা দা বডি অফ দা অভিউল ফিউজেছ উইথ দা ফানিকেল ইন ৰিজিয়ন কল হিলাম। হিলাম বুলি মই যিটো পৰ্চনৰ কথা ক'লো, হিলামক আমাৰ কি বুলি কৈছে দা বডি অফ দা অভিউল ফিউজেছ উইথ দা ফানিকেল। আমি গম পালো প্ৰথম জাংচনটো ফানিকেল পালো, আৰু সেই ফানিকেলটোৰ লগত সেই ফানিকেলৰ লগত আমাৰ অভিউল ফিউজ কৰি কি বনিছে বুলি কৈছে হাইলাম বা হিলাম বনিছে বুলি কৈছে, ঠিক আছে। Thus the hilum represents the junction between ovule and funicle. So important মনত ৰাখিব লাগিব তোমালোকে the junction between ovule and funicle is known as hilum. Hilum বা hilum is the junction between ovule and funicle. Each ovule has one or two protective envelopes called integuments. মই ক'লো যে নিউচেলাছৰ একেবাৰে লগত লাগি থকাটো ইনাৰ ইন্টাৰগুমেন্টছ, আৰু একেবাৰে সাইডত থকাটো মানে বাহিৰৰ পৰা প্ৰথম পোৱাটো হ'ব আমাৰ আউটাৰ ইন্টেগুমেন্টছ, ভিতৰটো হ'ব ইনাৰ ইন্টেগুমেন্টছ, ঠিক আছে। ইন্টেগুমেন্টছ encircle the nucellus except at the tip where a small opening called micropyle is organized. মই ক'লো যে ওপৰৰ পৰ্চনটোত মাইক্ৰোপাইলাৰ এন্ড থাকে, আমাক সেইটো কথা ক'লে। অপোজিট দ্য মাইক্ৰোপাইলাৰ এন্ড ইজ দ্য চালাজাল এন্ড। মই ক'লো নে মাইক্ৰোপাইলাৰ এন্ড আৰু চালাজাল এন্ডটো অপোজিট হয়। এটা এনাট্ৰপাছ অভিউলৰ ক্ষেত্ৰত মাইক্ৰোপাইলাৰ এন্ড আৰু চালাজাল এন্ডটো অপোজিট হয় দেই, এইটো কথা মনত ৰাখিবা। আৰু সাধাৰণতে চালাজেল পাৰ্টটো বেসেল পাৰ্ট হয়। মই অলৰেডি কৈছো চালাজেল পাৰ্টটো বেসেল পাৰ্ট হয়, কিন্তু এনেকুৱা নহয় যে চালাজেল পাৰ্টটো তুমি ওপৰৰ পাৰ্ট বুলি ক'বা, সেইটো তোমাৰ ভুল হ'ব। এটা এনাট্ৰপাছ অভিউলত যদি তোমাক যদি মাৰ্কিং কৰি দিছে যে তোমাৰ বেসেল পাৰ্টটো মাৰ্কিং কৰি দিছে, কুৱেশ্যন মাৰ্ক দিছে যে এইটো কি হ'ব, তুমি সেইটো যদি মাইক্ৰোপাইলাৰ এন্ড বুলি কোৱা তোমাৰ সেইটো ভুল হ'ব। তুমি ক'ব লাগিব যে সেইটো চালাজেল এন্ড বুলি ক'ব লাগিব, ঠিক আছে। তাৰপিছত চোৱা enclosed within the integuments is a mass of cells called nucellus. Enclosed within the integuments or ভিতৰৰ যিটো পৰ্চন সেইটোক আমাৰ ক'ব nucellus. Cells of the nucellus have abundant reserve food materials. আৰু কি বুলি কৈছে নিউচেলাছৰ ভিতৰত কি থাকে abundant food reserve হৈ থাকে। এইটো ৰিজাৰ্ভয়াৰ হয়, এটা ফুড ৰিজাৰ্ভয়াৰ হয়। যেনেকে আমাৰ হিউমেন বডিত ফেটছ আৰ নন এজ দ্য ৰিজাৰ্ভয়াৰ, মানে যদি আমি খাদ্য নাখাওঁ, আমাৰ দুদিন তিনিদিন যদি আমি খাদ্য নাখাওঁ, তেতিয়া আমাক কি কৰে আমাৰ ফেটছ বিলাক বাৰ্ণ হৈ আমাক শক্তি দিয়ে, আমাক এটিপি দিয়ে, আমি এনাৰ্জি সেই ফেটছ বিলাকৰ পৰা পাওঁ। ঠিক তেনেকুৱা ধৰণৰ কথা আমি নিউচেলাছ গম পালো যে abundant food reserve হৈ থাকে, ঠিক আছে। Located in the nucellus is the embryosec female gametophyte. আৰু ফিমেল গেমিটোফাইট ক'ত থাকে সেই নিউচেলাছৰ ভিতৰত থাকে। আমি কি গম পালো, আমি গম পাইছিলো যে পলেন সেক্স ব্ৰেকডাউন হৈ পলেন গ্ৰেইনছ ওলাই আহে, আৰু আমি আজি গম পালো যে নিউচেলাছৰ ভিতৰত কি থাকে এম্ব্ৰায়োসেক বা ফিমেল গেমিটোফাইট থাকে। ক'ত থাকে নিউচেলাছৰ ভিতৰত থাকে। An ovule generally has a single embryo sac formed from megaspore, ঠিক আছে। মেগাস্পোৰোজেনেসিস আমি নেক্সট ক্লাছত পঢ়িম। আমি নেক্সট ক্লাছত মেগাস্পোৰোজেনেসিসৰ পৰা পঢ়িম, ঠিক আছে। আমি নেক্সট ক্লাছত পঢ়িম মেগাস্পোৰোজেনেসিসৰ পৰা। তো আজি আমি গম পালো কিছুমান কথা, মই আকৌ এবাৰ ক'ব বিচাৰিছো চাবা। আমি সাধাৰণতে এনাট্ৰপাছ অভিউল দেখিলো ইয়াতে, এনাট্ৰপাছ অভিউল যাৰ তোমাৰ 3 নহলে 5 মাৰ্কছৰ আহিবই কনফাৰ্ম, মনত ৰাখিবা এইটো টপিক, ঠিক আছে। এনাট্ৰপাছ অভিউলৰ ডায়াগ্ৰাম, স্পেচিয়েলি ডায়াগ্ৰামটো দেই ষ্টুডেণ্ট, স্পেচিয়েলি ডায়াগ্ৰামটো বহুত ইম্পৰ্টেণ্ট, কনফাৰ্ম মনত ৰাখিবা। মই এইটো কথা ক'লো। নেক্সট মই তোমালোকক ক'লো যে আমাৰ ৰজেচিয়ে, লেগুমিনেছে, চলানেছে, পলেন গ্ৰেইনছৰ এটা আমি বিস্তাৰ পঢ়িলো। তাৰপিছত আমি এক্সাইন, ভেজিটেটিভ চেল আৰু জেনেৰেটিভ চেলৰ আমি এটা আইডেন্টিটি চালো, ঠিক আছে। তাৰপিছত আমি পলেন গ্ৰেইন, অভাৰঅল আমি এইখিনিৰ পৰা পলেন গ্ৰেইনৰ আমি আইডেন্টিফিকেশ্যনৰ পৰা, পলেন গ্ৰেইন এটা ইম্পৰ্টেণ্ট টপিক হয়, মই আকৌ এবাৰ ক'ব বিচাৰিছো পলেন গ্ৰেইন বহুত ইম্পৰ্টেণ্ট টপিক হয়। ইয়াতে তোমাৰ MCQ বেচিছৰ কুৱেশ্যন বহুত আহিব পাৰে, MCQs বা 1 মাৰ্ক কুৱেশ্যন, ঠিক আছে। এইকেইটা বস্তু যথেষ্ট মানে ইম্পৰ্টেণ্ট হয়। এই টপিক এই 3টা পেজৰ পৰা আমি এইখিনি বস্তু বহুত ভালকে পঢ়িলো, আৰু আমি কি কৰিলো এইখিনি বস্তু ভালকে চাব লাগিব, প্ৰেক্টিচ কৰিব লাগিব, মুখস্থ কৰিব লাগিব। নোট লৈ ল'বা, সৰু সৰু নোট তোমালোকে ৱালত পেষ্ট কৰিব পাৰা যে, নহবা কাগজত লিখি পেষ্ট কৰি ল'বা, ঠিক আছে। তো ধন্যবাদ থাকিল তোমালোকলৈ ধন্যবাদ থাকিল মনোযোগেৰে যে ক্লাছটো শুনিলা, আৰু কেনেকুৱা পালা মই নাজানিছো, মই আশা কৰিছো সকলোৱে ভালেই পাইছা। আমি নেক্সট ক্লাছত যিটো কথা ক'লো মই, ইয়াৰ পৰা আমি আকৌ লগ পাম।
আমি মেগাস্পোৰোজেনেসিছৰ পৰা আকৌ পঢ়িম। তো আশা কৰিছোঁ তোমালোকে পঢ়ি ভাল পালা, স্বাস্থ্যৰ প্ৰতি যত্ন ল'বা, ভালকে পঢ়া শুনা কৰিবা আৰু আমি বৰ্ড ফালিব লাগিব। ঠিক আছে ষ্টুডেণ্টছ, আমি নেক্সট ক্লাছত লগ পাম। টাটা, বাই বাই।